নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে ডিয়াৰ বিজেজ নিউ ৱৰ্ল্ড চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ মাছৰ কাটলেটৰ এটা ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো বনাবলৈ প্ৰথমতে মই কেৰাহীখনত অলপ পানী লৈ তাত মাছৰ পেটি 3 পিচ লৈছোঁ। এইখিনি মই এতিয়া বইল কৰি ল'ম। এতিয়া মই এখন কেৰাহীত তেল গৰম কৰি লৈছোঁ, তাত মই অলপ পিঁয়াজ কুটা ভাজি লৈছোঁ, ৰঙচুৱাকৈ ভাজি ল'ম। এইখিনি এতিয়া মাছখিনি বইল হৈ গ'ল। বইল হোৱা মাছখিনিৰ পৰা ভালদৰে মই কাঁইটখিনি বাছি উলিয়াই লৈছোঁ। এতিয়া মাছখিনিত মই ভাজি লোৱা পিঁয়াজখিনি, নহৰু আদা, কেঁচা জলকীয়া আৰু সোৱাদ অনুসৰি মই নিমখ দি ভালদৰে সানি লৈছোঁ এইখিনি। এতিয়া তাত মই অলপ অলপকৈ বেচন দি সানি ল'ম, যাতে মই মাছখিনি ভালদৰে হাতেৰে কাটলেটৰ শ্বেপ দিব পাৰোঁ। বেচনটো আপোনালোকে সানিলে নিজেই গম পাব কিমানখিনি দিব লাগিব। হাতেৰে শ্বেপ দিব পৰা জোখত আপোনালোকে সানি ল'ব। এতিয়া এইখিনি মই হাতেৰে গোল কৰি চেপেটা কৰি লৈছোঁ। এতিয়া দুটা কণী মই ফেটি লৈছোঁ, কাটলেটখিনি মই কণীত লেটিয়াই লৈছোঁ। এতিয়া মই এইখিনি ব্ৰেড ক্ৰাঞ্চ লগাই দিছোঁ। ব্ৰেড ক্ৰাঞ্চৰ সলনি আপোনালোকে কাটা বিস্কুট গুড়ি কৰি ল'ব পাৰে। এতিয়া এইখিনি মই তেলত এটা এটাকৈ ফ্ৰাই কৰি ল'ম। দুয়োটা পিঠি ৰঙচুৱা হোৱাকৈ মই এইখিনি ফ্ৰাই কৰি ল'ম। মাছখিনি সিজিয়ে আছে, খালি ৰঙচুৱা হ'লে দেখিবলৈ ভাল লাগিব, তাৰ সোৱাদটো বেলেগ এটা আহিব। এয়া আমাৰ ৰঙচুৱা হৈ আহিলে, এইখিনি মই কাঢ়ি থ'লোঁ। এয়া আমাৰ মাছৰ কাটলেটৰ ৰেচিপি ৰেডি। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব, লগতে কমেণ্ট কৰিব।